দেউতা এই সারিটা খুঁটার মাঝত কিন্তু আপুনি এটা বনৰিয়া কাঠৰ খুঁটা লগালে কারণে লৈ আছিল তই বহুত দেরি করার কারণে আমি সময় মতে তো তোর ক্লাস কেতিয়াবাই শেষ হব লাগে ইমান সময় কত গৈছিলি আজি দিনত যে মিটিং হৈছিল কিহৰ মিটিং আছিল নো মিটিং কিহৰ মিটিং এই ড্রয়িং রুমত যে সকলোৱে বহি কিবা আলোচনা কৰি আছিল ঘৰৰ সকলোৱে একেলগে বহি আলোচনা কৰিছে তাকে তই মিটিং বুলি ভাবিব লাগেনে নহয় মানে আগতে এনেকৈ সকলোকে বহি কথা পতা দেখা নাই যে দেউতাকে আটাইকেইটাকে বহুৱাই লৈ তাকেই কৈছে সিহঁতৰ মাজত মিলা প্ৰীতিবোৰ আছে নে নাই আগৰ নিচিনাকৈ তাকেই সুধিছে সদায় মিলিজুলি থাকিবলৈ কৈছে তাকে তই মিটিং বুলি ভাবিছ হ'ব সেইবোৰ কথা এৰ সোনকালে বনা মোৰ গাটো খুব বেয়া লাগিছে আজি অলপ সোনকালে হ'ম ঠিক আছে বাইদেউ তই কি কৰিম বুলি ভাবিছ কচোন ৰাতিপুৱাই ৰাতিপুৱাই এইবোৰ কি আৰম্ভ কৰিছে নি ৰাতি পুৱাইছে বুলি যে তোৰ জ্ঞানে ঢুকি পাইছে ৰাতি পুৱাইছে বুলি যদি গমেই পাইছ ৰাতি পুৱাৰ আগতে ঘৰ সোমাব লাগে প্ৰত্যেকৰ ৰাতিটো কি কৰ ৰাতি দেৰিকৈ সোমালে দেখোন গালি পাৰে বা মোৰ একান্ত বাধ্য পুত্ৰ তোৰ ৰাতি দেৰিকৈ সোমালে গালি পাৰো কাৰণে তই কি ৰাতিপুৱালে ঘৰৰ বাহিৰত থাকিবি কি অদ্ভুত যুক্তি তাৰ ঘৰ সোমাইছোহে আৰম্ভ হলেই নে আপোনাৰ ৰ তই কি এনে কচুপাতটো ফুলাই আহিছ যে মই তোক গালি নাপাৰিম পদ্মবৰ্তাৰ ল'ৰাকেইটালে চাচোন কি শান্ত ভদ্ৰ অমায়িক হেল্ল' দুদিন পিছত সেইটো প্ৰকাশ সি ইঞ্জিনিয়াৰ হ'ব একে বংশৰ ককাই আহে তোৰ লাজ নালাগে সিহঁতৰ কথা নক'ব কম্পেয়াৰ নকৰিব সিহঁতৰ লগত কিয় লাজ পাওঁ ক'ত সিহঁত আৰু ক'ত তহঁত আপুনি আমাক যে তুলনা কৰে এবাৰ নিজকে বৰ্তাৰ লগত তুলনা কৰি চাওকচোন ক'ত বৰ্তা আৰু ক'ত আপুনি আপুনি বৰ্তাৰ দৰে নিজৰ ল'ৰাক ফেচিলিটি দিবলৈ পাৰিছে কওক পাৰিছেনে কথা ক'বলৈ আহে খিৰিকীৰ গ্লাছখনেদি এটা চাহ দেখিলি দেখাৰ লগে লগে তই কি কৰিলি চাহটো দেখি মই ভয় খালো জোৰ মানুহ তাতে ৰৈ গলো
তই কেনেকে গম পালি সেইটো মানুহৰ চাহ? মানুহটোৰ চাহটো দেখিছো আকৌ, মই কোন বুলি কোৱাৰ লগে লগে সি তাৰ পৰা আঁতৰি গৈছে। তই যে কলি চাহটো খিৰিকীখনৰ ওচৰৰ পৰা আঁতৰি গৈছে, চাহটো মতা মানুহৰ চাহ আছিল নে মাইকী মানুহ? তই কেনেকে খাটাং হলি? দেউতা হল আৰু কালিৰ ওপৰতে কিমাননো একেটা প্ৰশ্নকে কৰি থাকা, কিবা এটা দেখিলে হল আৰু তাকে লৈ। তই মনে মনে থাকচোন, মই তাইৰ কথাৰ পৰা কিবা এটা ক্লু পাই যাব পাৰোঁ। দেউতা, ক্লু বিচাৰি জেৰা কৰি থাকিবলৈ সেইখন আপোনাৰ থানা নহয়তো, আৰু তাইওতো কোনো অপৰাধী নহয়। দেউতা, অনবৰতে ঘৰখনত পুলিচ হৈ নাথাকিবচোন, এইখন ঘৰ হয় দেউতা, অকণমান ঘৰৰ মানুহৰ দৰে থাকিবলৈ শিককচোন। ঘৰ নহয় যেন এখন জেলহে হৈছে, অনবৰতে কেৱল পুলিচি কাৰবাৰ। আৰু কিবা সুধিব নেকি ছাৰ? নাই, নসুধ। কিবা কৰি আছিলি? অহ, নাই একো নাই, এনেই। এই বিকাশে দেউতাক কিবা ক'লে নেকি? হা, নাজানো কিয়। নহয়, দেউতাৰ মনটো বৰ ফৰকাল যেন নেদেখিলো। বেলেগ কিবা কাৰণেও হ'ব পাৰে, দেউতাৰ মনটো বেয়া মানে এইটো নহয় যে বিকাশে দেউতাক কিবা ক'লে। কিন্তু দেউতাৰ কথাৰ পৰাতো মোৰ তেনেকুৱা যেনেই লাগিল। তোক যদি দেউতাই কিবা ক'লে তই দেউতাক সুধিব লাগিছিল। দেউতাই নিজেই নক'লে এইবোৰ কথা সুধিবলৈ ভাল নালাগে নহয়, সেইকাৰণেই তোক সুধিছিলোঁ। বোলো তই কিবা জান নেকি? মই একো নাজানো। কিবা এটা যে হৈছে সেইটো কথা নিশ্চয় ডাঙৰ কিবা এটাই হৈছে, সৰু সুৰা কথাত দেউতাই ইমান মন বেয়া নকৰে। তোৰ এনেকুৱা লগা নাইনে বিকাশ যেন দিনে দিনে সীমাৰ পৰা বাহিৰলৈ গৈ আছে? কিয় কলি? চাচোন, আজিকালি সেই ঘৰৰ বাহিৰৰ মানুহৰ লগতো কাজিয়া কৰা হ'ল, এনেকৈ হ'লেচোন কথাবোৰ বেয়াৰ ফালে গৈ থাকিব। পুলিচি মেজাজ দেখুৱাওহে, সীতাই কিবা এটা দেখি চিঞৰ বাখৰ কৰিছিল, তাকে বোলো কথাটো মই ইনভেষ্টিগেশ্যন কৰিছোঁ। তাইক জবানবন্দী লোৱা দেখি বিকাশে মোক যেনেকেহে কথা শুনালে। এইবোৰ জবানবন্দী চবানবন্দী এইবোৰ থানাৰ বস্তু, তোক কোনোবাই চাবলৈ অহা নাইতো। মোক চাবলৈ কোন আহিব ক'বতো নোৱাৰি, কাৰোবাৰ কিজানি তোক ভাল লাগি ৰাতি মনে মনে চাই যাবলৈ আহিছে। আপুনি ইয়াতে বহি আছে যে? হেৰা, মোৰ ল'ৰা ছোৱালীকেইটাই মোৰ চাকৰিটো লৈ ঠাট্টা কৰে হে। কিনো অদৰকাৰী কথাবোৰ কৈ থাকে জানো আপুনি? নহয় নহয়, অদৰকাৰী নহয়, অদৰকাৰী নহয়। আজি বিকাশে মোক যিখিনি কথা শুনালে মই বোলে ঘৰতে পুলিচিগিৰি কৰি থাকোঁ। সি তেনেকুৱা কিবা দেখিছে চাগে,
সেইকাৰণে কৈছে। মইনো ঘৰত ক'ত পুলিচি মেজাজ দেখুৱাওহে? সীতাই কিবা এটা দেখি চিঞৰ বাখৰ কৰিছিল, তাকে বোলো কথাটো মই ইনভেষ্টিগেশ্যন কৰিছোঁ। তাইক জবানবন্দী লোৱা দেখি বিকাশে মোক যেনেকেহে কথা শুনালে। এইবোৰ জবানবন্দী চবানবন্দী এইবোৰ থানাৰ বস্তু, এইবোৰ কথা আনি ঘৰত সোমোৱালে ল'ৰাইটো তেনেকৈ ক'ব ন? তুমিও তেনেকে ভাবা। সি কিবা এটা কলে কলে আৰু আৰু এনেও দেখোন বিকাশে আপোনাক ঢেৰ কিবা কিবি কৈ থাকে। নহয় আৰতি, তুমিও তেনেকে ভাবা নেকি? তোমাৰ ওচৰততো মই কেতিয়াও পুলিচ হৈ থকা নাই, এজন ভাল স্বামী এজন ভাল বাপেক হৈ আছো। ইয়াৰ পিছতো বিকাশ আৰু তুমি কৈ দিলে মই ঘৰতো পুলিচিগিৰি কৰোঁ। একেটা কথাকে আপুনি কিনো বারে বারে কৈ থাকে বাৰু? কলে কথা গল আৰু। নহয় নহয়, তুমি মোক কোৱাছো, তুমি মোক কেৱল পুলিচ বুলিয়ে ভাবা নেকি আৰু একো বুলি নাভাবা নেকি? তুমি কোৱা কোৱা কোৱা, প্লিজ প্লিজ। ভাবো, কাৰণ আপোনাৰ পৰা মই পুলিচৰ ব্যৱহাৰেই পাওঁ। এনিবা, আপুনি খাবলৈ কিবা বিচাৰি আছে নেকি? নাই নাই, একো নালাগে। মই খুতুং খাতাং শব্দ শুনি বোলো কোনে বা কি কৰি আছে। তই চাগে ভয় খাইছিলি। অ', আজিকালি বোলে কাম কৰি থাকোঁতে তই কাৰোবাক দেখা পাওঁ, কোন আহেনো? অঁ বা, চোৰেই হ'ব চাগে, মই মাত দিয়াত গুচি গ'ল নহয়। থ, চোৰ আহি আমাৰ ঘৰৰ খিৰিকীৰ কাষত ৰখি থকাৰ সাহস নাই, এয়া চাগে তোৰ মনৰ ভয়। ই, ইমান দিনে পাকঘৰত অকলেই কাম কৰি আছো, কাকো নেদেখো, ভয়ো নাখাওঁ। এহ, কোন বা আছিল সি? ভূতটোত নহয় তো? থ থ, ভূত বুলি দুনিয়াত একোৱে নাই। যদি চুৰো নহয় ভূতো নহয় তেন্তে কোন সি? তোক কোনোবাই চাবলৈ অহা নাই তো? মোক চাবলৈ কোন আহিব? ক'বতো নোৱাৰি, কাৰোবাৰ কিজানি তোক ভাল লাগি ৰাতি মনে মনে চাই যাবলৈ আহিছে। দেউতা মোক মাতিছিলে নেকি? অঁ, বচোন। হ'ব দেউতা। তই মোৰ লগত বজাৰলৈ যাব লাগিব। হ'ব বাৰু। কাইলৈ মোৰ এটা বন্ধু আহিব পৰিয়াললৈ, ভাত খোৱাবি। একেলগে কাম কৰে নেকি? নাই নাই, একেলগে নহয়, বেংকত কাম কৰে। কালি ৰাস্তাতে লগ পালোঁ, গতিকে যোৱাৰ আগতে এসাঁজ লগ হৈ খাওঁ। অঁ, আপোনাৰ যাবৰ হ'লেই নেকি? নাই আৰু, দুই চাৰিদিন আছো। দেউতা, ছুটিটো কেইদিনমান বহাই ল'ব নোৱাৰিনে? কিয়, কিবা কাম আছিল নেকি? নাই, মানে আপুনি ঘৰত থাকিলে ভাল লাগে। তুমি নতুন কাপোৰ নিপিন্ধিলেও মোৰ ভাল লাগে, মেকআপ নকৰা মুখখন চাই থাকিলেও মোৰ হেঁপাহ নপলায়। তোমাৰ কথাবোৰচোন আজি কিবা বেলেগ বেলেগ লাগিছে, ড্ৰিংক চিংক্স কৰি অহা নাইতো? জানো, মই দেখোন চবকে গালিয়ে পাৰি থাকোঁ, এই সেইটো নকৰিবি, এইটো নকৰিবি,
সবকে দেখুন হকা বধাই করে থাকো সেইটো আপনি করবই লাগবে কারণ আপনি যে দেউতা এই গালি গালাজবোৰ এই হকা বধাবোৰ এইবোৰে জানো আপুনি পৰিয়ালটোৰ মাজত বিচাৰি থকা বান্ধোনবোৰ নহয় দেউতা মোৰ ফালে চাই থৰ লাগিলা যে কি হ'ল আজি তোমাৰ মনটো ক'ৰবাত বেলেগত আছে নেকি নাই মই তোমাকে চাই আছো মোক মোক চাবলৈ কি হ'ল না মই ভাল ড্ৰেছ পিন্ধি আহিছো না বহুত কিবা কিবি মেকআপ কৰি আহিছো তুমি তুমি নতুন কাপোৰ নিপিন্ধিলেও মোৰ ভাল লাগে মেকআপ নকৰা মুখখন চাই থাকিলেও মোৰ হেঁপাহ নপলায় হে তোমাৰ কথাবোৰ শুনি আজি কিবা বেলেগ বেলেগ লাগিছে ড্ৰিংক চিংকছ কৰি অহা নাইতো সঁচা কথা কওঁ এনিশা তোমাৰ চেহেৰাই মোক সঁচাকৈ নিচাসক্ত কৰি পেলাইছে তোমাক যিমানেই লগ পাওঁ সিমানে আকৰ্ষিত হওঁ তোমাক যিমানে চাই থাকো চাই থাকিবলৈ মন যায় হেই তোমাৰ মোলে ভালপোৱা চালপোৱা হোৱা নাইতো মোৰ নাই হোৱা বুলি ক'ব নোৱাৰো এনিশা